পাইছোঁ ভলীবল মেটছত আমাৰ স্কুলৰ পৰা পাতিছে বোলে, তাতে গৈ আছোঁ। নাজানো কেনেকুৱা এংগেল লাগি আছে, আই ডোন্ট নো, পাছত ঠিক কৰি ল'ম যদি বেয়া। গাইজ মই মোবাইলে চুইচ অফ কৰি দিছোঁ ফ্লাইট মোড, নহ'লে ফোন কৰি থাকিলে বাৰে বাৰে ভিডিঅ' মোৰ পজ হৈ যায়। এটা ভালো পজ, চৰি ফৰ দেট। গ'লো হয় পুলিচ আছে, একেটা নঘূৰিলোঁ।
পজ কৰি থৈছো। দুদিনৰ ভিতৰত খেলটো স্কুল টিমৰ লগত হাতে থাকে এতিয়া ঘৰত গৈ আছোঁ।